নতুন কেক লৈ আহিছোঁ চাওক জেল নিউট্ৰেল জেল কি কামত ব্যৱহাৰ হয় মই তাকে দেখাম প্ৰথমতে চাওক মই কেকটো বনাই লৈছোঁ তাৰপিছত মই কালাৰ কৰি লৈছোঁ ক্ৰীমত প্ৰথমতে মই ফুলকেটা বনাই ল'ম ফুলকেটা বনাই লৈ আপোনালোকে ফ্ৰিজত 3-4 দিন 5 দিন 1 মাহ ৰাখিব পাৰে এনেকুৱা বনাই ৰাখি দিব যেতিয়া আপোনালোকৰ দৰকাৰ হয় তেতিয়া ডেকৰেশ্যনৰ কামত লগাই দিব চাওক মই গোলাপ ফুল বনাই আছোঁ একদম উল্টা চিট ঘূৰাই থাকিব নজলটো উল্টা চিট ঘূৰাই থাকিব ইয়াৰ আগৰ ভিডিঅ'টো মই গোলাপ ফুল বনা দেখাইছোঁ কি নজল ব্যৱহাৰ কৰিব লাগে তাকো দেখাইছোঁ আপোনালোকে আগৰ ভিডিঅ'টো চাই ল'ব চাওক এনেদৰে বগা ফুলটো গোলাপ ফুলটো মই ধুনীয়াকৈ বনাই লৈছোঁ বনাই লৈ কেঁচি দি উঠাম এতিয়া কেঁচি দি উঠাই লৈ বৰ্ডত থৈ দিম চাওক এনেকৈ থৈ দি বনাই থ'ব পাৰে এতিয়া চাওক ৰঙা ফুলটো বনাই আছোঁ উল্টা চি বনাব সদায় গোলাপ ফুল বনাওঁতে সদায় উল্টা চি বনোৱা নিচিনা বনাব চাওক ৰঙাও বনাই লৈছোঁ বগা ফুলকেইটাও মই বনাই লৈছোঁ ৰঙাকেইটাও বনাই লওঁ এতিয়া চাওক গোটেইখিনি ফুল মই তেনেকৈ বনাই আগতীয়াকৈ বনাই থৈ দিছোঁ এতিয়া চাওক নিউট্ৰেল জেল লৈছোঁ নিউট্ৰেল কোল্ড জেল কেনেকৈ ব্যৱহাৰ কোল্ড গ্লেজ কেনেকৈ বনাব লাগে তাকেই দেখাই দিছোঁ চাওক এইটো ঘৰুৱা পদ্ধতিত জেল লৈছোঁ এতিয়া কালাৰ লৈছোঁ চাওক নিউট্ৰেল জেল লৈছোঁ 2-2.5 চামুচমান ল'ব এতিয়া জেল কালাৰ দি কেনে মই ভালকৈ ঘুটিম চাব খুব ধুনীয়াকৈ ঘুটিম পানী একদম দিয়া নাই চাওক একদম ইমান ধুনীয়াকৈ ঘুটিব যাতে বগা কালাৰখিনি আৰু জেলখিনি নিউট্ৰেল জেলখিনি একদম ধুনীয়াকৈ মিক্স হৈ গৈছে চাওক এতিয়া খুব ঘুটিব লাগিব কিন্তু চাওক এই নিউট্ৰেল জেলটো বহুত ধৰণৰ কেকত ডেকৰেশ্যন কৰিব পাৰিব আজি তাৰ এটা মই ডেকৰেশ্যন কৰি দেখাম চাব মই ৰেড কালাৰ লগত নিউট্ৰেল জেল অলপমান মিলাই থৈছোঁ সেইটোও মই দেখাই দিম চাওক এতিয়া বেগত ভৰাই লৈছোঁ এতিয়া চাওক ড্ৰপিং দি আছোঁ চাওক গোটেই কেকটোৰ চাৰিওফালে দিম মই কোল্ড গ্লেজ বনাই লৈছোঁ দেখিছেনে এনেকৈ আপোনালোকে কোল্ড গ্লেজ বনাই লৈ বহুত ডেকৰেশ্যন কৰিব পাৰিব চাওক আগতে ড্ৰপিংটো দি আছোঁ এতিয়া চাব ওপৰতো কিনাৰৰ এটা ছাইড মই ধুনীয়াকৈ এই জেলটো বনাই যিটো জেল বগা জেল বনাইছোঁ সেইটো মই দি দিম চাওক এতিয়া চাওক দি দিছোঁ এতিয়া চাওক ৰঙা কালাৰ দি লৈছোঁ নিউট্ৰেল জেলৰ লগত ৰঙা কালাৰ দি মাজৰখিনি মই ৰঙা কৰি দিম চাব এতিয়া পেলেট নাইফ দি ধুনীয়াকৈ মাজৰখিনিত খালি দিম দেখিছেনে এতিয়া যে মই ফুলকেইটা বনাই থৈছোঁ সেই ফুলকেইটা মই কেঁচিৰ সহায়ত ধুনীয়াকৈ বহাই দিম চাওক নিউট্ৰেল জেল থকাৰ কাৰণে পটকৈ নবহিব অলপ পিছল হ'ব আপোনালোকে এডাল টুথপিক ল'ব টুথপিক দি ধুনীয়াকৈ বহাই দিব যিহেতু পিছল চাওক এটা বগা এটা ৰঙা দিছোঁ দি কমপ্লিট কৰি দিছোঁ চাওক এতিয়া মই ইয়াতে চুগাৰ বল এটা দি দিছোঁ ইউনিক এটা ৰূপ দিবৰ কাৰণে মই এইটো দিছোঁ এতিয়া চাওক মোৰ ফুলৰ কি ধুনীয়া হৈছে মোৰ যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰি দিব যদি বেছি ভাল লাগিছে নতুনবিলাকে ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ